জুবিন দা মাৰা গেল বেজাই দুখ লাগিল আমাৰ মাজত ইমান ডাঙৰ শিল্পী এজন হেৰাই গ'ল বেজাই দুখ লাগিল জুবিন দা আমাৰ মাজত নাই এতিয়া ও ভাইয়াত বহিছা সুৰা বহি জুবিন দা তো মাৰাই গেল ইমান ডাঙৰ শিল্পী এজন তাতে শ্ৰদ্ধাঞ্জলি জনাব যাবি নে নাযা জুবিন দা শ্ৰদ্ধাঞ্জলি যাব লাগিব তাহলে যা দি মোক ফোন মারবি দে মারিম দে তো কই দে তুই বহিও আমনি লাগি গেল আমার মাঝ পড়াই দাদাও মারা গেল কিমান আর বহিবি যে হিম করবা না ফুরিও মন চন বেয়া লাগি যায় জুবিন দা মারা গেল বেজাই দুখ লাগিল জুবিন দা আজি আমার মাজত নাই কুদ্রালি মত এখন ফাংশন আছে অক্টোবর 3 তারিখ বহুত আশা কৰিছিল ফাংশন চাম বুলি জুবিন দাক লগ পাম বুলি ফটোটা তুলিম বুলি বহুত আশা কৰিছিল আজি জুবিন দা আমাক এৰি গুচি গ'ল সেই আশা হৈ ৰল আজি জুবিন দা আমাৰ মাজত আমাৰ হৈ থাকিব জুবিন দা আমাৰ প্ৰাণ নাই আছে জুবিন দা আমাৰ হৃদয়ত আছে জুবিন দা আমাৰ ও আজি জুবিন দা শ্ৰদ্ধাঞ্জলি আছে স্কুলৰ ফিল্ডত যাবি না যাম গদলাই ফোন মাৰিম তেতিয়া ওলাই আহিবি হা নতো ওলাই আহিবি অনুসৰি আজি আমি জুবিন দাৰ গানটো শুনো জুবিন দা যিহেতু কৈ গৈছিল মই মৃত্যুৰ টাইমত এইটো গান শুনিব চবে অসমত এইটো গানে চলিব গোটাকেইটা যায় শ্ৰদ্ধাঞ্জলি জ্বলাও জাগাখিনি অলপ চাফা চাফা কৰোঁ যে গধূলি তাতে হেৰি কৰিব চাকি জ্বলাব লাগিব নহয় যাওঁ তাতে যাওঁ জুবিন দা শ্ৰদ্ধাঞ্জলি জুবিন দা শ্ৰদ্ধাঞ্জলি যাওঁ সংগীত শিল্পীয়ে নহয় জুবিন দা এজন খেলুৱৈ আছিল ভাল আপোনালোকে গম পায় জুবিন দা এজন ফুটবল প্ৰেমী আছিল জুবিন দা নিজে খেলিছিল জুবিন দা এজন সমাজ যাতে জুবিন দা য'তে থাকে ততে শান্তিপূৰ্ণভাৱে তেওঁ থাকে আৰু অসমত যেনেকৈ তেওঁ ৰজাৰ দৰে আছিল তাতো যাতে তেওঁ ৰজাৰ দৰে থাকিব পাৰে তাৰে আমি কামনা কৰিম